বিষয়ে একে কৈছে মোৰ মাইনাৰ বিষয়ে আৰু মোৰ বিষয়েও কৈছে তেনেকৈ কিছুমানৰ একো নজনাকৈ তেনেকৈ কাপোৰযোৰ তেনেকুৱা কাপোৰ চুটি কাপোৰ পিন্ধিলে বুলি মানুহৰ কিবা চৰিত্ৰ বেয়া হ'ব পাৰে নেকি এইবিলাক মানুহৰ একেবাৰে ভুল ধাৰণা গতিকে মোৰ মনটো তেওঁ কৈছে যেতিয়া তেওঁ যেতিয়া তেনেকৈ মোক কৈছে গতিকে মই তেওঁৰ ওপৰত বিহিত ব্যৱস্থা ল'বই লাগিব আৰু এই ওপৰলৈ এইডাল ওলাই ডাং খাই আছে গতিকে যোৱা আৰু দিকু অ'বেনা তাৰ দাঁতকেইটা মাজাই ল'বিগৈ দেই অঁ এফালে যোৱা এতিয়া অঁ যোৱা বাই বাই যা কাইলৈ আহিবি আৰু অঁ অঁ যা কি বাহে বাহে শ্বুটিঙলৈ কাপোৰ লোৱাই নাইচোন অঁ অঁ যা গুড মৰ্ণিং বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ কল্পনা দিকু ডেইলি ব্লগছৰ অইন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো ৰাতিপুৱাই আৰম্ভ কৰিছোঁ কাৰণ অকণমান দেৰিকৈ আৰম্ভ কৰিলে দিকুহঁতকো নাপাব ওচৰত হয়নে নহয় মই অকলে অকলে এতিয়া আমাৰ দিকু যাবলৈ ওলাইছে আজি ফুৰিবলৈ হা বাছ নল'লা লৈছোঁ লৈছা অঁ আজি আমাৰ দিকুৱে ঘটনা এটা কৰিলে হয়নে নহয় দিকু আজি কি হ'ল আমাৰ যিহেতুকে বৰষুণ পৰিলে ষ্টেপটোত অকণমান হেৰি হৈ থাকে মানে দেৰিলৈকে পৰিয়ে থাকে বৰষুণ নুশুকাই পটককৈ আৰু সি ওপৰৰ পৰা নামি আহোঁতে মানে পিছল খাই একদম আপোনালোক চাওকচোন কি হ'ল ভৰিটো এয়া দেখিছেনে কৃষ্ণা এইবিলাক সৰু সৰু দেখত ডাঙৰ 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 আৰু এয়া পিছফালে দেখিছে মাইনাই কাপোৰ হৈ আছে আমাৰ আজি দিকুৱে গৰম বন্ধ বুলি ফুৰিবলৈ যাব হয়নে নহয় আৰু ক'ত যাবা পাঁচজনক লগ কৰিবলৈ প্ৰাঞ্জলক লগ কৰিবলৈ গৈ আছে তেজপুৰ আৰু আজি খেলাতহে বলা ন প্ৰাঞ্জলে গম পায় নেকি চাৰপ্ৰাইজ দিবাগে আৰু এতিয়া গৰম বন্ধ বুলি তাতে ফুৰি আহাগে পাত পৰি অৱস্থা নাই এতিয়া অকণমান মানে জৰজৰীয়া কৰিছে যে সেইকাৰণে এতিয়া পাতখিনি অকণমান সাৰি দিছোঁ আৰু মই এডালে সাৰোঁ পুৰা ববয়ে চোতাল খাইছে বব খাইছে বা চাব আকৌ বিচা চিচা লাগিব কিমান পাত সাৰিবলগীয়া হৈছে দেখিছা গোটেই লেচু চাব বা এইখিনি চাফা কৰিলোঁ বাৰু দেখাই যায় এইখিনি চাফা কৰিলোঁ ধুনীয়াকৈ এতিয়া আকৌ এসোপা নিব লাগিব হয় আমজোপাৰ পৰাও পৰিছে মানে লেচু জোপাৰ পৰাও পৰিছে আম আৰু লেচুপা বেছিকৈ পৰে চাব পিছাও খাব মোৰ নিচিনা আৰু বাহ পুৰা খাইছে পেটটো কমিব দিয়ক আপুনি এবাৰ গোটেই সোপা উলিয়াইছে নে কিমানখিনি পাত আৰু আপোনালোকে চাওক মই এনেকে খাৰু আজি দেখুৱাই দিলো আৰু ন পেটটো চাপৰিব নোৱাৰে পেটটো চাপৰিব নোৱাৰে যে মই মানে চাপৰি পেলাই সাৰিব নোৱাৰোঁ কাৰণে এনেকে আমি দিছে বৰ এয়া কাপোৰটো যাবলৈ ওলালে তাৰ আগতে জাবৰখিনি পেলাই একে আজৰি চাজৰি কৰি লওঁ আৰু এনেকে জাবৰ চাবৰ পেলালো পেলাই ঘামি গৈছো একদম গতিকে যা কাইলৈতো আহিবি ন আৰু আমাৰ একদম এয়া স্কুলৰ ফিল্ডত চাওক এইটো স্কুলৰ মানে ডাষ্টবিন এটা বনাই দিছে এনেকে টিঙেৰে এয়া চাওক নতুনকে আৰু একে খাল খোলত এয়া পানী আৰু ইমানেই বৰষুণ একদম পানী দেখিছে একদম ইয়াৰ ভৰ্তি হৈ গৈছে আৰু এইটোৱে আমাৰ ভনৰ ঘৰ হেৰিয়া চিঞৰি থাকোঁ যা ভন সৰুৱা ভনে উকি আছে শুনিছেনে অ' আহা এয়া হ'ল কাকু এয়া গাড়ীলৈ ওলালে যাবলৈ যা বাই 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 কাকু যা দিকুক বিলাহী খাবলৈ নিদিবি দেই যা কাকুৱে কৈছে নো কি এখন বোলে চলালে বোলে তাৰ কঁকালৰ বিষ হয় এই ওপৰলৈ এইডাল ওলাই ডাং খাই আছে গতিকে যোৱা আৰু দিকু অ'বেনা তাৰ দাঁতকেইটা মাজাই ল'বিগৈ দেই অঁ এইফালে যোৱা এতিয়া অঁ যোৱা বাই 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 যা কাইলৈ আহিবি আৰু
কি বাইহে বাইহে শুটিং গলে কাপোৰ লৈ নাইছোন কাপোৰ লৈ নাই নেকি এ মামাম ন নমাউতে ন যা এখন গাই খুহাই বাই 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 দেখো আজি ফুটি আ গোল গে এটা কাকু মাইনা হাতক পঠালো পঠাই পলাই মানে ধুনিয়াকে আকসাইটো সাফা কৰি কাকু মাইনা হাতু গোল এটা আহি পানী ভৰালো ফিল্টাৰৰ পা ভৰাই পেলাই আকৌ মোৰ কাৰণে এতিয়া গৰম পানী কৰিছোঁ গৰম পানী কৰি ধুনীয়াকৈ ভৰাই পেলাই যিহেতুকে ভিডিঅ' বনাবলৈ যাম এতিয়া গোটেইখিনি কাম সামৰি থৈ গ'লে ভাল লাগে পানীখিনি পানীখিনি গৰম হয় মানে মানে পানীখিনি গৰম হয় মানে মই এতিয়া কি কৰিম ওপৰত কাপোৰ মেলা আছিলে কাপোৰখিনি ধুনীয়াকৈ সামৰোঁ আৰু ডিকুৰো বোলে কাপোৰ কেইটামান মাইনে চাব চাৰ্ফ দি থৈ হেৰি মানে ৱাশ্বিং মেচিনত দি থৈ গৈছিলে সেইকেইটাও ধুনীয়াকৈ এতিয়া মেলি দি থৈ আহোঁ গতিকে সেইকেইটাও এতিয়া ধুনীয়াকৈ মেলি দি থৈ আহোঁ গতিকে ব'লক এতিয়া একদম আপোনালোকক ওপৰত লগ পাই আছোঁ কাপোৰ আনোগৈ বোলক ওপৰলৈ কাপোৰ সামৰিবলৈ বৰষুণ পৰিলে কি হয় ওপৰলৈ তেনেকৈ অহাই নহয় খালী কাপোৰকেইটা এবাৰ মেলিলোঁ আৰু এবাৰ তেনেকৈ নিবলৈ অহাই হয় এতিয়া আহি আছোঁ কাপোৰকেইটা সামৰি লওঁ লৈ আকৌ আপোনালোকক লগ পাই আছোঁ এতিয়া ধুনীয়াকৈ কাম বনখিনি সামৰি পেলাই অকণমান বহিছোঁ বহি পেলাই অকণমান গৰম পানীও খাই আছোঁ কাৰণ আপোনালোকক কওঁ আৰু কালি কেঁচা কঁঠাল খাইছিলোঁ কঁঠাল খাই ভাল পাওঁ কেঁচা কঁঠাল তাৰপাছত কালিৰে পৰা আপোনাৰ পেটটো ভূত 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 কৰি আছে আৰু মানে একদম ভাল লাগি থকা নাই কিবা গাটো গধুৰ গধুৰ লাগি আছে এতিয়া ইমান কাম বন কৰি দিছোঁ তথাপিতো এতিয়া সেইকাৰণে এতিয়া ধুনীয়াকৈ গৰম পানী অকণমান বনাইছোঁ আৰু গৰম পানী বনাই এতিয়া মই অকণমান নিমখ দি পেলাই এয়া গৰম পানী খাই আছোঁ গতিকে গৰম পানীকণ ধুনীয়াকৈ খাই আৰু অকণমান ওলাই কৰি আপোনালোকক দেখাই আছোঁ কলৈ যাওঁ চাব এতিয়া আহি আহি পালোহি ক'ত চাওক আপোনালোকক ঘৰৰ পৰা ওলাওঁতে মানে এটা কাৰণে ভিডিঅ' নকৰিলোঁ বহুত উৎপাতকৈ আহিব লগা হ'ল কিন্তু আহি পেলাই এতিয়া এয়া চাওক আপোনালোকক দেখাইছোঁ কাইলৈ মানে মোৰ শাহুমাক ডক্টৰৰ তাত আনিম বুলি ভাবিছিলোঁ আৰু অনাটোতো হ'বই বাৰু কিন্তু ভাবিছিলোঁ আজিয়ে নামটো দি থওঁ তেতিয়া ৰাতিপুৱা সোনকালে দেখাই যাব পাৰিম কিন্তু এতিয়া নামটো নলয় ৰাতিপুৱা 8টা বজাতহে বোলে নামটো ল'ব সেয়েহে এতিয়া ভাবিছোঁ কাইলৈ আহি পেলাই নামটো দিবহি লাগিব সোনকালে আৰু তাৰ লগতে এখন আছে ফাষ্টফুড আৰু ইয়াতে কিবা এটা খাওঁ বহুত দিন তেনেকৈ খোৱা নাই ফাষ্টফুডত খোৱা নাই গতিকে ইয়াতে খাওঁ আৰু মমকে অৰ্ডাৰ দিছোঁ মমো ভাল পাওঁ আজি ৰহাত নাখাওঁগৈ ইয়াতে খাওঁ মমো খাই পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ ধুনীয়াকৈ মমো আহি খাই লওঁ খাই পেলাই আকৌ আপোনালোকক ধুনীয়াকৈ লগ পাই আছোঁ নগাঁৱৰ পৰা বাহিৰে বাহিৰে আহি পালোহি একদম ক'ত বিপুলক লৈ ল'লোঁ আজি দেই বাৰ বজাত আহিলোঁ বিপুলক মোৰ লগতহে দেখিব কাকুহঁতৰ ভাতাও হয়নে কাকুহঁত মেইন মানুহ কাকুহঁত মেইন মানুহ কিন্তু আজি মানে বিশেষ এটা কামত বিপুল যাব নোৱাৰিলে কাকুহঁতৰ লগত মোৰ কাম মানে একো নাই মানে মোৰ বুষ্ট আছিল ভোজ খাবলৈ গ'ল বিপুল আৰু মানে আহি পোৱা দেৰি হ'ল আকৌ কাকুহঁতৰ সেইফালে দেৰি হৈ যায় কাম আছে পাবহি কাইলৈ ৰাতিপুৱা পাবহি কাইলৈ আকৌ বিপুলক লৈ যাবগৈ লাগিব গুৱাহাটী হয় শ্বুটিং আছে মাইনাহঁতৰ কাইলৈ তাৰপিছতে যাবগে এতিয়া নাই আধা কেজি লৈছো দেই ছাগলী মাংস মাত্ৰ আধা কেজি আজি এতিয়া একদম বলক আপোনালোকক এতিয়া ধুনীয়াকে দেখিছে গাড়ী পিছফালে এতিয়া একদম কোনো বাৰাপূজীয়া তদেখোন কৈছে বাৰাপূজীয়া এতিয়া একদম কাকুহঁতে ভিডিঅ'টো চালে আকৌ বা মাহঁতে আকৌ আজি ছাগলী মাংস আনিলেগে এতিয়া একদম আপোনালোকক ঘৰত লগ পাই আছো ব'লক ধুনীয়াকে বনাবগে লাগিব ন এতিয়া মই বিপুলে আজি নহৰু পিঁয়াজ গুচাই দিব লাগিব ব'লক ঘৰ চাম আৰু এতিয়া আহি পেলাই ধুনীয়াকে পালোহি ঘৰ আৰু একদম বা বিপুলে দেখিছে না পিঁয়াজ আলু আলু অকণমান নালাগে এটা আলু দে আমি তিনিটা ধুনীয়াকে এতিয়া বনাই লওঁ বনাই পেলাই ভাবিছো আজি বিপুলৰ প্ৰতি মই ৰিলচ এটাও বনাওঁ আজি ৰিলচ এটা বনাওঁ দে তোৰ লগত বহুত দিন বনোৱা নাই ধুনীয়াকে বনাই কৰি লওঁ লৈ পেলাই আকৌ আপোনালোকক একদম লগ পাই আছো দেই মাংসটো
ยาบิปุลาสกปรกที่ข้าทานไปงั้นสกปรกที่ฉันเอาเลยสกปรกที่น้องบุตรเวลาอีกบุตรเราพี่อาสุลุกยาโอ้อาสุลุกบุตรพี่อาสุลุกยาดูดิแล้วก็อาก็หลับไปสอนเนาะยาสาวแกงดำหัววายไปสุดใหญ่ฟูไว้สุดอารมณ์เนี่ยคว้าบุรุษคุณเช้าบ๊ายบายเนี่ยคว้าบุรุษคุณนะฮะเช้าสกปรกที่เอาพี่อาทานยันเพื่อจะข้าวบังคุลเอาไปพะเลยะบิปุลาไปเที่ยวบุหรี่เสร็จবহুত সময়ৰ পাছত আকৌ আপোনালোকৰ ওচৰলৈ আহিলোঁ মানে বিপুলকো ভাত পানী খোৱাই পঠিয়ালোঁ পঠিয়াই পেলাই ভাবিছোঁ আপোনালোকৰ লগত দুআষাৰমান কথা পাতোঁ মানে আজি কি হ'ল দুটামান বজাত এটা ফোন আহিছে মোলৈ ফোনৰ নাম্বাৰটো মানে মোৰ তাত ছেভ নাই আনলোন নাম্বাৰ তাৰপিছতে ফোন আহি পেলাই মোক এটা কথাই মানে কৈছে মানে বহুত বেয়াকৈ কৈছে মোক আৰু তেতিয়া মই মানে টু কলাৰ চাইছোঁ শংকৰজিৎ বৰা বুলি ওলাইছে দেই নাম্বাৰটো টু কলাৰ মই আপোনালোকক দেখাই দিম এইটো নাম্বাৰত আহিছে বাৰু এইটো জিঅ' নাম্বাৰ তাৰপিছত শংকৰজিৎ বৰা আৰু তেখেতৰ মই লগে লগে নাম্বাৰটো ছেভ কৰি পেলাই চালোঁ হোৱাটছএপত মানে ফটো চটো নাই মোক মানে এটা কথাই কৈছে মই আমাৰ মাইনাক যেন মই তেনেকৈ ৰাখিছোঁ আৰু মই বোলে বেয়া সেইকাৰণে মই মাইনাক তেনেকৈ ৰাখিছোঁ গতিকে বহুত কেইটামান তেনেকৈ কথা কৈছে তাৰপিছত কি হ'ল মই আকৌ ফোনটো কাটি দিয়াৰ পিছত তেওঁ ফোনটো কাটি দিলে দিয়াৰ পিছত আকৌ মই কৰিছোঁ তেতিয়া মোক কি কৰিলে মানে বিজি লিষ্টত ভৰাই থ'লে গতিকে মই ভাবিছোঁ এই কথাটো তদন্ত হ'ব লাগিব মই কাইলৈ যাম নাম্বাৰটোৰ ওপৰত মই কোৰ নাম্বাৰ কি কথা মই কাইলৈ পুলিচত দিমগৈ এই নাম্বাৰটো বহুত বেয়াকৈ কৈছে মোৰ মাইনাৰ বিষয়ে আৰু মোৰ বিষয়েও কৈছে তেনেকৈ কিছুমানৰ একো নজনাকৈ তেনেকৈ কাপোৰযোৰ তেনেকুৱা কাপোৰ চুটি কাপোৰ পিন্ধিলে বুলি মানুহৰ কিবা চৰিত্ৰ বেয়া হ'ব পাৰে নেকি এইবিলাক মানুহৰ একেবাৰে ভুল ধাৰণা গতিকে মোৰ মনটো তেওঁ কৈছে যেতিয়া তেওঁ যেতিয়া তেনেকৈ মোক কৈছে গতিকে মই তেওঁৰ ওপৰত বিহিত ব্যৱস্থা ল'বই লাগিব আৰু এই ভিডিঅ'টোৰ যোগেদি কৈছোঁ তুমি মোক সোনকালে মাফ খোজা নহ'লে কিন্তু তোমাক মই ৰেহাই নিদিম কিন্তু দেই মই কৈ দিছোঁ কাৰণ মাইনা এতিয়া মোৰ ছোৱালী বোৱাৰী নহয় ছোৱালী দৃষ্টিত মই চাওঁ মোৰ ছোৱালী এজনীলৈ আশা আছিলে গতিকে সেই ছোৱালীৰ আশাটো তাই পূৰণ কৰিছে তাইক যেনেকৈ ৰাখোঁ আমাৰ ঘৰৰ মানুহে যেতিয়া আপত্তি নাই তুহুতৰ কি হয় আপত্তি তুহুতৰ বুলিয়ে কৈছোঁ তাক কাৰণ যিকেইটা বেয়া শব্দ কৈছে সেইকাৰণে মই তই বুলি কৈছোঁ যদি তেনেকৈ ইমানেই যদি সঁচা কথা কৈছে তেনেহ'লে কিয় ফটো এখনো দিয়া নাই কিয় আকৌ কিয় মোৰ নাম্বাৰটো ব্লকত থ'ব লাগে সেইকাৰণে কৈছোঁ মোৰ নাম্বাৰটো কিয় ব্লক লিষ্টত থ'ব লাগে যিমান নম্বৰৰ পৰা মাৰোঁ নহয় এবাৰ এনেকৈ ৰিচিভ কৰিব তাৰপিছত আৰু নাই এতিয়াতো ফোন মাৰিছোঁ ছুইচ অফ বুলি কয় সেই নাম্বাৰটো যেতিয়া ফোন মাৰোঁ মোক খুৰাকৰ পৰা ফোন মাৰিছে মানে সেই নাম্বাৰটোত পাঁচটামান নাম্বাৰৰ পৰা ফোন মাৰিছোঁ সকলোৱে নাম্বাৰবিলাক বিজি লিষ্টত ভৰাই দিছে হেল্ল' বুলি কোৱাৰ লগে লগে কাটি কাটি দিয়ে আৰু এতিয়া লাষ্টত নাম্বাৰটো ছুইচ অফ গতিকে মই আকৌ কৈছোঁ মোক ভালে ভালে মাফ খুজিব লাগিব কথাটোত আৰু মানে মাফ খোজাৰ পিছতহে মই ৰেহাই দিম মই কাইলৈ পুলিচ থানালৈ যাম এই নাম্বাৰটো ক'ৰ হয় কি কথা নাজানো শংকৰজিৎ বৰা বুলি ওলাইছে টু কলাৰ নাম্বাৰটো আৰু নামটো গতিকে যোনে যি কয় কৈ থাকক আমাৰ ঘৰৰ লগত কথা মোৰ ঘৰখনৰ লগত মোৰ ইমান সুন্দৰকৈ আছে মাইনা একো এটা বেয়া নাই পোৱা আমি আজিলৈকে আৰু লোকৰ কথা ইমান বেয়াকৈ কোৱাৰ মানে অধিকাৰটো ক'ত পালা নিজৰ ঘৰখনে চাগে তেনেকুৱা যোন মানুহৰ মানসিকতা ঠেক যোন মানুহৰ ঘৰত বেয়া থাকে সেই মানুহবিলাকেহে তেনেকৈ লোকৰ কথা খুচৰি খুচৰি ফুৰে আমাৰ সেইবিলাক দেখোন চিন্তা কৰিবলৈ আমাৰ সময়ে নাইকিয়া আমি কেনেকৈ ঘৰখন ভালকৈ ৰাখি পেলাই কেনেকৈ দুই এজনক আমি সহায় কৰিব পাৰোঁ আমাৰ দেখোন মানসিকতা তেনেকুৱাহে ইমান নিজ নে তোমালোক ইমান নিজ নে বা লাজ লাগি গৈছেগৈ মানে কথাবিলাক তেনেকৈ কোৱাৰ কাৰণে দেই বহুত বেয়া লাগিছে সেইকাৰণে মই এই ভিডিঅ'টোৰ যোগেদি কৈছোঁ বেলেগক বেয়াকৈ কোৱাৰ আগত ভালকৈ এশবাৰ চিন্তা কৰি ল'ব লাগে গোটেইখিনি চাই ল'ব লাগে সেইটোৱে ক'লোঁ আৰু বেছিকৈ কৈ নাথাকোঁ বাৰু গতিকে সেইখিনিয়ে আপোনালোকক ক'লোঁ আৰু এইখিনিতে মই আপোনালোকক আৰু এটা কথা কওঁ কণ কণ শিশুসকলৰ মাতৃসকলক এটা কথা জনাব বিচাৰিছোঁ এতিয়া যিহেতুকে বাৰিষা বতৰ ওচৰে পাজৰে ঘৰৰ আশে পাশে যেতিয়া খাল ডোংবিলাক থাকে কণ কণ শিশুসকলক যাতে তোমালোকে বহুত ভালকৈ ৰখোৱা দেই চকু ৰাখি দিবা কাৰণ আজি যিটো দেখিলোঁ আজি এটাই নহয় দুটা নহয় তিনি চাৰিটাকে তেনেকুৱা ঘটনা দেখিলোঁ চকুৰ আগতে মাতৃৰ সন্মুখতে তেনেকৈ পানীত পৰি পেলাই মৃত্যুবৰণ কৰিব লগা হৈছে সেয়া অসাৱধানতা বুলিয়েই ক'ব লাগিব সেইকাৰণে মোৰ এই ভিডিঅ'টোৰ যোগেদি কৈছোঁ সকলো মাতৃলৈ মোৰ এটাই অনুৰোধ সকলোলৈকে যে তোমালোকে শিশুসকলক চকু ৰাখি দিবা কাৰণ পানী আজিকালি বৰষুণ কেনেকুৱা হৈ গৈছে ওচৰৰ খাল ডোংবিলাক একেবাৰে মানে ভৰ্তি ভৰ্তি হৈ গৈছে গতিকে খেলাৰ মাজতে মানে ল'ৰা ছোৱালীবিলাক যেতিয়া দৌৰি যাব ভগৱানে নকৰক তেনেকুৱা যাতে অঘটনৰ সৃষ্টি নহয় সেইকাৰণে মই মোৰ ভিডিঅ'টোৰ যোগেদি তোমালোকক আহ্বান জনাইছোঁ ভালকৈ ৰাখিবা কিন্তু দেই তোমালোকৰ ল'ৰা ছোৱালীবিলাকক সকলোকে ভালকৈ ৰাখিবা সদায় দৃষ্টিগোচৰ কৰি ৰাখিবা
เหตุที่นี่แก่กูรู้อารู้เอที่อับนั่นลูกจุนขอไปเลยมุกคอมเมนต์กูอิสระแต่แค่ขอไปเลยนั่งขโมหกอารู้เอแต่ก็ถ้าตัวเบียร์ลากี้อ่ะเสียอับนั่นลูกก็คิดก่อนว่าดิคูเดฮาร์อาจิบริคนจะเนี่ยแก่คัดที่เล่ตัวถ้าไปดูขี้เนี่ยแก่เดสกูเลยเบสเซ่ไม่น่าหัตถ์ลูกก็อารู้ไม่น่ามุกออกคนมาหน้าก็ทุ่งกูอิสเซ่โอ้แม่สินตาคุยบ่นอะไรแก่มัวบอร์มปานีดิบเล่ดุนยาแก่ถวายขุปนีพาวเดอร์ตัวดีทุสุกินตัวคนมันบิ๊กปานีตัวเล่เสขี้มุกบอร์ดเอกว่าเนี่ยแก่กินตัวตาบิ๊กไฮเซ่มาจากขี้มันบอร์มไปสุตัวท้าวิดูขี้มุกกี้กอริเซ่ฟอตูดีอาเซกุหัดสปอร์ตกี้ขั้นเล็กกี้กอริเล่กูเด็กนี่ขี้มุกหัดสปอร์ตฟอตูดีอาเซกุเอที่อักคนมันก็ทุ่มกอริเซ่บ๊อบมุบิ๊กฮวานายบุลีกอริเซ่เฮลโลฮัลโหลเอที่อักคนมันอัตวัดมัวลูกก็จวนนายจุดิวมันเนี่ยไม่น่าหัตลูกก็กอริเซ่จุดิวมุมันตุกีบ้าผ่านลักยิ่งช็อกันนายจีวันเนี่ยน้องเอป้าคุณลูกสวัสดีอาฮิปุเล่เนี่กายเลยอามาไม่น่าฮอตสุดจริงๆแล้วการเนี่ยจะบอกอารู้อัปนั่นแหละแค่คิดว่าคุยบอกงานกีตาร์จะได้ผลเก่งคุยไม่เลี้ยเหรออารู้ซ้ายจูมันสารมาขึ้นแล้วเลี้ยไปเลยดิลูไม่น่าถึงเนี่ยแค่ไกด์ผ่านไปคุยถูกกุศลสารมาขึ้นแล้วกาวเลี้ยคิดว่าตอนนี้ก็ไปดีกว่าอารู้กาวเลี้ยนะฮู้ว่าเลยกาวเลี้ยสวัสดีดูที่แค่ยิ่งมันผลกับปูนั่นแหละแค่กับปูกันเนี่ยเลี้ยถูกกุลกายเลยสุดจริงๆจะบอกเกิดินห้อยน่าจะนู่บารู้ก็ที่แกเฮ้ยแต่เนี่ยแกทำเวลาคุยถักก็ขโมยถักก็ได้คุยถักก็อารมณ์มือบุบุตรข้าสิลาก็แต่โอ้โหน้อยจะบัดขนาดดูยักคุยสิลูบาลูดูยักคุยสิลูซอยขัดอ่ะสนับแต่เนี่ยแกคุยสิลูคินดูแค่คินี่อัธรัวฮัลกักุกพะฮาบาร์ก้าเนี่ยว่าพะฮาบาร์คนว่ามันเนี่ยพะฮาคนน่าได้ตัวเวลากันเฮ้ยก็ลูกแค่คินี่มวยสบอลังเงี้ยตาร์พิสัตจิตยาไม่น่าฮิลาไม่น่าแค่คินี่ปูราบุเลยเสสตาคุยสิก็ที่แกมือเกี่ยวมูร์บุกุตอาสบวาบอนว่าเรื่องไม่น่าให้เบียกุยเหตุเอกลูอารมูร์ลอราสวาลีฮัลลูกตัดดิคูปุ่นที่กับพ่อกับแม่จะเต้บาลเล็กุพลายรักขอบเบลเล็กุจะเต้มันเนี่ยดูดิสตินอปอร์กันลูเบียดิสตินอปอร์แต่เหตุขอบพลอร์แต่เหตุลูกตัดแต่เหตุอุปอร์เหตุคนนี้แก่พ่อกับแม่น้องสาวปาร์ตพัฒนากรุจีไอทุกการดินกิตาจะเต้ขี่หัวตัวจีมโนทบ้าบาสกุติคนนี้จะเต้พ่อกับแม่แต่เหตุขอบพลอนก็ลูกก็จะฮอกโอลูกแก่กุศลจิมันคนนี้อาศัยมูร์วิวเออร์สฮอกมูร์วิดีโอเล็กเล็กสายเบียร์ป๊อปแต่แค่ฮอกโอลูกกุศลฮอกโอลูกยังจะเต้บาลเล็กุคนละทักก็แค่คนนี้แก่มาพัฒนาครูการมฮอกโอลูกมุกเบียร์ป๊อปไปคินดูแต่ลูกกูตุบาลเกจีไอทักกิบุเลมันมุกหิงค่าคุยเล่บุเลมัวแต่ลูกก็หิงค่านกุยมาคินดูเอเนกุยน้องเฮจะจานิคุณิคิสมันมูร์วิเฟียเดาฮอกโอลูกคนนี้จานิจานาปิสุตุจิตยเหตุการณ์คุณลูกต่อท่าพี่ตู่อากูเอบาร์คุสุจุนขั้วเพลงมุกเบียวปัวกี้โอจุนขั้วเพลงมุกบาลปัวกับเบียปัวขั้วลูกเก๋บอกว่ามันจะเต็มบาลเล็กขั้วเลยรักขอบเบียคอมเมนต์ตัวดีบุเล่ฮัลโหลทุกมาลูกก็ออกคอนมันไซส์ตัวดูบาลเลยที่กี่บุเล่บุเต็มที่คอมเมนต์ตัวดีบ่ปารีบ้าเต็มที่ทุกมาลูกเก๋มูร์วิดีโอตัวสบายปารีบ้าเอขี้นี่แก่มวยคุณลูกบุติเก๋อาฮอบเอที่มวยวิดีโอตัวขามอนี่มาเอบุเล่จ้าตาร์ก็เต็มมวยอัพนลูกก็คอมเมนต์ขโมยปุ่นหิลาอาฮอบนั่นลูกเอ๋ยจุนขั้วเพลงมุกคอมเมนต์กอริสเล่แต่แค่ขั้วเพลงมันนามขั้วมุกกบุเล่เลยสุอารู้จุนขั้วเพลงมุกพัฒน์มาตัวเองกอริสเล่เจมาพัฒน์ผิวอาร์ชมาพัฒน์คอมเมนต์มาเอ๋ยกอริสุแต่แค่ขั้วเพลงนามตัวเองมาพัฒน์มาตัวเองกบุเล่เลยสุอารู้สาวสุนี่เจมาพัฒน์มาตัวเองการนามก็พัฒน์มาตัวเองมาเอ๋ยกอริสุองคูร์ฮาจอริกาเฮโรสมิตาดอฮุติยาโครบิดาบาบุลฟุกอนนิฮาริกาเดคาบอโรฮานัทฟลอรินาบล็อกอาซามิสจูปีรอยจูดอนจูกาบล็อกজদুন জুগা ব্লক চিত্রা দত্ত শিখা দত্ত কৰবী হাজৰিকা তুলসী বৰা অমিয়া সোনোৱাল নারায়ণ হৈকিয়া তেখেতে ঢকুৱাখানাৰ পৰা কৈছে তালৈ মোক মাতিছে গতিকে নিশ্চয় যাম মমি গগৈ বৰা দিব্যৰুণ নাথ তাৰ পিছতে ইষ্ট 20 দীপামণি দেৱী মোৰ মাইনাজনী তাৰ পিছতে হল মেহৰ নাৰজাৰী জ্যোতি হৈকিয়া অসমীয়া বুৱাৰী অমৰ জ্যোতি পল্লৱী কাৰখা সংগীতা মাইনা লিজা মেধি ৰীণা শৰ্মা মৰমী পেগু তাৰপিছত ৰিজুৱানা বেগম ৰিজিমণি বৰী মাইনু চেতিয়া কাৰেকশ্যন মানসী সিং পুতুল কলিতা কৃষ্ণামণি ভূঞা দুলুমণি দাস প্ৰশান্ত ৰয় বাবুল বৰা ব্লক ৰিমজিম সোণোৱাল আৰু বিনু বৰী গতিকে সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ হৈ ইমান তোমালোকে সুন্দৰ সুন্দৰ কমেণ্ট কৰিছা আৰু মোৰ বেগটো যে কালি হেৰাইছিলে আপোনালোকৰ আশীৰ্বাদত যে হেৰাই পেলোঁ সেইটোক লৈ পেলাই মোক সকলোৱে ইমান সুন্দৰ কমেণ্ট কৰিছা আগলৈকো যাতে মোক এনেকৈ আপোনালোকে আশীৰ্বাদ কৰি যায় তাকেই মই কামনা কৰিছোঁ আৰু এতিয়া আহিছোঁ জন্মদিনলৈ 14 জুলাইত যোনসকলৰ জন্মদিন কণ কণ শিশুৰ পৰা একেবাৰে বয়োজ্যেষ্ঠ সকলোলৈকে মোৰ জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু প্ৰভু ভগৱন্ত সকলোকে ভালে কুশলে ৰাখক তাকেই কামনা কৰোঁ আৰু আজি ভিডিঅ'টো সামৰণি মাৰিবলৈ ওলাইছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই শুভৰাত্ৰি